তো হেল্ল' গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইজ যদি আপুনি ৰেলৱে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব বিচাৰে বা ইণ্ডিয়ান ৰেলৱে যি চাকৰি ওলাইছে টেকনিচিয়ান গ্ৰেড 3 আৰু গ্ৰেড 1ৰ যি পোষ্টসমূহ ওলাইছে এই পোষ্টসমূহৰ কাৰণে যদি আপুনি এপ্লাই কৰিব বিচাৰে তেন্তে এইটো ভিডিঅ' অকল আপোনাৰ বাবে হ'বলৈ গৈ আছে। যদি আপুনি 10, 12 অথবা গ্ৰেজুৱেশ্যন পাছ কৰিছে তেনে ক্ষেত্ৰতো কিন্তু আপুনি এই পদসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব। এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ অনলাইন প্ৰচেছটো এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকক। চ' যদি আপুনি নিজে অনলাইন কৰিব নোৱাৰে তেনে ক্ষেত্ৰত আমাৰ হতুৱাই কিন্তু আপুনি অনলাইন কৰিব পাৰিব। চ' ইয়াৰ কাৰণে আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া নম্বৰত হোৱাটছআপত হাই বা হেল্ল' বুলি মেছেজ দিয়ক, আমি আপোনাক পুৰা প্ৰচেছ অনলাইন প্ৰচেছটো কৰাই দিম। চ' ইয়াৰ কাৰণে মিনিমাম এটা ফি থাকিব। আৰু যদি পোষ্টসমূহৰ বিষয়ে কিবা জানিব আছে মই আগৰ ভিডিঅ'ত এই সকলো এক্সপ্লেইন কৰিছোঁ, আপুনি আগৰ ভিডিঅ'টো চাই ল'ব। চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ইণ্ডিয়ান ৰেলৱে টেকনিচিয়ান 1 আৰু 3ৰ কাৰণে যদি আপুনি এপ্লাই কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপুনি আপোনাৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব বা আপুনি লেপটপেদি কৰিব পাৰে, মোবাইলেদি কৰিব পাৰে বা ডেস্কটপেদি কৰিব পাৰে, যিটোদি আপোনাৰ সুবিধা হয় মই দেখুৱাই আছোঁ। আপুনি চাৰ্চ বাৰত আহি কিনে আপুনি চাৰ্চ কৰিব ৰেলৱে ৰিকুৱাৰমেণ্ট। জাষ্ট ৰেলৱে ৰিকুৱাৰমেণ্ট লিখি চাৰ্চ কৰি দিয়াৰ পাছত প্ৰথমতে যিটো ৱেবছাইট দেখা পাব, ইয়াতে যিটো ৱেবছাইট দেখা পাইছে এইটো তলৰটোত ক্লিক কৰিব RRB হোম পেজ। জাষ্ট এইটো অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপুনি ৰেলৱেৰ যি অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটটোত আহিব পাৰিব। চ' যেতিয়া আপুনি ৰেলৱেৰ অফিচিয়েল ৱেবছাইটত আহিব ইয়াতে আপোনাক চিষ্টেম বহুতখিনি দেখা পাব। ইয়াতে আপুনি কি কৰিব লাগে, ইয়াতে দেখা পাইছে লগিং অপশ্যন দেখা পাইছে এটা, তাৰপিছত ক্ৰিয়েট একাউণ্ট এণ্ড আপুনি এইটো বাদ দিয়ক, লগিঙত কৰিব নালাগে। আপুনি জাষ্ট ইয়াতে এটা অপশ্যন দেখা পাব ক্ৰিয়েট এন একাউণ্ট, জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত ইয়াতে কিন্তু আপোনাক দেখা পাইছে, ইয়াতে কৈছে কেণ্ডিডেটছ হু হেভ অলৰেডি ক্ৰিয়েটেড এন একাউণ্ট ফৰ এনি CEN ইছ্যু বাই RRB in 2024 are not required to register again. They should again using the same username and password. জাষ্ট আপুনি এইটো অ'কে কৰিব বা কাটি দিব। দিয়াৰ পাছত আপুনি ইয়াতে দেখা পাইছে ইয়াতে আপোনাৰ ফৰ্মটো ফিল আপ কৰিব লাগিব। এইটো ফৰ্ম ইয়াতে দেখা পাইছে, ইয়াতে আপোনাৰ চিটিজেনটো চিলেক্ট কৰিব লাগিব, চিটিজেন অফ ইণ্ডিয়া। জাষ্ট আপুনি চিটিজেন অফ ইণ্ডিয়াত চিলেক্ট কৰিব। তাৰপিছত দেখা পাইছে ইয়াতে আপোনাৰ ফুল নেম এণ্টাৰ কৰিব লাগিব। ইয়াতে আপোনাৰ ফুল নেমটো এণ্টাৰ কৰিব। সেম নেমটো আপুনি ইয়াতে এণ্টাৰ কৰিব, এণ্টাৰ ৰিনেম টাইপ নেম। তাৰপিছত ইয়াতে দেখা পাইছে ইউ হেভ চেঞ্জড ইউৰ নেম। যদি আপুনি আপোনাৰ নাম আগতে চেঞ্জ কৰিছিলে তেনে ক্ষেত্ৰত য়েছ কৰিব, অন্যথা আপুনি নট টিক কৰিব। তাৰপিছত আপুনি তলফালে স্ক্ৰল কৰিব, ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ। জাষ্ট ইয়াতে আপুনি বক্সৰ পৰা আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব। তেতিয়া আপুনি ডেট অফ বাৰ্থটো চিলেক্ট কৰিব, জাষ্ট ইয়াতে কিন্তু আপুনি টাইপ কৰি দিব লাগিব এইটো অপশ্যনত। তাৰপিছত দেখা পাইছে ইয়াৰ পৰা আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা আপোনাৰ জেণ্ডাৰটো ৰিচিলেক্ট জেণ্ডাৰ। তাৰপিছত ইয়াতে দেখা পাইছে আপোনাৰ ফাদাৰ নেমটো লিখিব লাগিব। ইয়াতে আপোনাৰ ফাদাৰ নেমটো আকৌ লিখিব লাগিব। ইয়াতে আপোনাৰ মাদাৰ নেম লিখিব লাগিব। ইয়াতে আপোনাৰ মাদাৰ নেমটো আকৌ লিখিব লাগিব। তাৰপিছত দেখা পাইছে ইয়াতে কণ্ট্ৰেক্ট ডিটেইল। এইটো বক্সত আপোনাৰ ইমেইল আইডিটো এণ্টাৰ কৰিব বা ইমেইল এড্ৰেছটো লিখিব। লিখাৰ পাছত জাষ্ট আপুনি ইয়াতে দেখা পাইছে জেনেৰেট OTP। জাষ্ট জেনেৰেট OTP অপশ্যনত ক্লিক কৰি কিন্তু আপুনি OTP জেনেৰেট কৰি আপোনাৰ মেইলত এটা OTP যাব, সেই OTPটো ইয়াতে বহাই দিব। চ' OTPটো এণ্টাৰ কৰাৰ পাছত ইয়াতে দেখা পাইছে মোবাইল নম্বৰ। এইটো বক্সত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব আৰু ইয়াতে জেনেৰেট OTPত ক্লিক কৰি আপোনাৰ মোবাইল নম্বৰত যিটো OTP আহিব OTPটো ইয়াতে ছাবমিট কৰিব। ছাবমিট কৰাৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব, ইয়াতে দেখা পাইছে ভেৰিফিকেশ্যন থ্ৰু ডিজিলকাৰ, ভেৰিফিকেশ্যন থ্ৰু আধাৰ কাৰ্ড। যদি আপুনি আধাৰ কাৰ্ডৰ সহায়ত আপোনাৰ যি এপ্লিকেশ্যন আছে এইটো ভেৰিফিকেশ্যন কৰিব বিচাৰে তেনে ক্ষেত্ৰত আধাৰ কাৰ্ডত দিব পাৰিব, অথবা আপুনি আধাৰ কাৰ্ডৰ সহায়ত কিন্তু ডিজিলকাৰৰ সৈতে কিন্তু আপুনি এইটো ভেৰিফাই কৰিব পাৰিব। চ' যেতিয়া আপুনি তলফালে স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ পাছত আপুনি ইয়াতে দেখা পাব ইয়াতে OTP ভেৰিফিকেশ্যন কৰাৰ পাছত ইয়াতে দেখা পাইছে ইয়াতে আপোনাৰ ক্ৰিয়েট ইউৰ পাছৱৰ্ড। ইয়াতে আপোনাৰ এটা পাছৱৰ্ড লিখিব লাগিব আৰু সেই সেম পাছৱৰ্ডটো ইয়াতে কনফাৰ্ম পাছৱৰ্ডত লিখিব লাগিব। তাৰপিছত এইটো টিক কৰি আপুনি ইয়াতে এটা অপশ্যন দেখা পাব
প্ৰিভিউ এণ্ড ক্ৰিয়েট এন একাউণ্ট জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব তেতিয়া আপোনাৰ নেক্সট পেজলৈ লৈ যাব মই দেখুৱাই দি আছোঁ সো যেতিয়া আপুনি হেৰি কৰিব আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰিব একাউণ্টটো ক্ৰিয়েট কৰাৰ পাছত আপুনি আকৌ এইটো পেজলৈ আহিব এইটো পেজত অহাৰ পাছত আপুনি কি কৰিব ইয়াতে যি লগিং অপশ্যন দেখা পাব এই লগিং অপশ্যনত ক্লিক কৰিব ইয়াতে দেখা পাইছে লগিং উইথ আদাৰ আৰু ইয়াতে দেখা পাব লগিং উইথ সো ইয়াতে দেখা পাব লগিং উইথ RRB একাউণ্ট সো আপুনি এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ মোবাইল নম্বৰটো দিব আৰু ইয়াতে আপোনাৰ যোনটো পাছৱৰ্ড ক্ৰিয়েট কৰিছে সেই পাছৱৰ্ডটো দিব পাছৱৰ্ডটো দিয়াৰ পাছত আপুনি দেখা পাইছে ইয়াতে টিক কৰিব টিক কৰাৰ পাছত আপুনি জাষ্ট লগিং অপশ্যনত ক্লিক কৰি দিব যেতিয়া আপুনি লগিং অপশ্যনত ক্লিক কৰিব লগিং অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি সেন্ড OTP টু মেইল আপুনি আপোনাৰ মেইলত OTP দিব পাৰে আপুনি আপোনাৰ ফোন নম্বৰত OTP দিব পাৰে সো মই মোৰ ফোন নম্বৰত OTP দিছোঁ দিয়াৰ পাছত আপুনি OTPটো লগিং এণ্টাৰ কৰি লগিং কৰি ল'ব সো মই লগিং কৰি আছোঁ সো মই কিন্তু অলৰেডি OTP বহাই দিছোঁ ইয়াতে জাষ্ট লগিং অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ একাউণ্টটো লগিং হৈ যাব আপোনালোকে দেখা পাব সো ইয়াতে কিন্তু লগিং হৈ গৈছে এনেকুৱা আহিব আপোনাৰ এনেকৈ অহাৰ পাছত আপুনি জাষ্ট কি কৰিব ইয়াতে দেখা পাইছে অনলাইন এপ্লিকেশ্যন জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত ইয়াতে কিন্তু আপোনালোকে দুটা অপশ্যন দেখা পাব এটা হৈছে গ্ৰেড 1 যিটো টেকনিচিয়ান গ্ৰেড 1 আৰু এটা পাব টেকনিচিয়ান গ্ৰেড 3 জাষ্ট আপুনি যোনটোৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেইটো ক্লিক কৰিব আৰু আপুনি মানে ক'ত এপ্লাই কৰিব বিচাৰে সেইটো ইয়াতে সিলেক্ট কৰি দিব ইয়াৰ পৰা সিলেক্ট কৰি দিব সো মই গুৱাহাটীত সিলেক্ট কৰি দিছোঁ সো মই গ্ৰেড 3 কাৰণে এপ্লাই কৰি দেখুৱাই দি আছোঁ ইয়াতে আপোনালোকে আপোনাৰ যোনটো লোকেশ্যনত এপ্লাই কৰিব বিচাৰে সেইটো লোকেশ্যন সিলেক্ট কৰিব সো মই গুৱাহাটীত কৰি দিছোঁ আৰু ইয়াতে দুটা টিক কৰি দিব টিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে নেক্সট অপশ্যন আপুনি জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰি দিব যেতিয়া আপুনি নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰিলে এইটো পেজ আপুনি সম্পূৰ্ণকৈ ফিল কৰিব লাগিব সো মই অলৰেডি ফিল কৰি ৰাখিছোঁ আপোনালোকে এনেকৈ সম্পূৰ্ণ ফিল কৰিব ফিল কৰাৰ পাছত আপোনাৰ কিছুমান ফিল আহিব আৰু কিছুমান ফিল কৰিব লাগিব ইয়াতে দেখা পাইছে মেৰিটেল ষ্টেটাছ আপুনি দিব লাগিব আনমেৰিড বা আপুনি যদি মেৰিড হয় মেৰিড দিব আপোনাৰ ৰিলিজিয়ন যেটো হয় তেনেকৈ দিব আপুনি এক্সামটো কোনটো ল্যাঙ্গুৱেজত দিব বিচাৰে সো আপুনি হেতু ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব ইয়াতে দেখা পাইছে আপোনাৰ ইয়াতে যদি আপোনাৰ ভিজিবল কিবা চিহ্ন থাকে তেনে ক্ষেত্ৰত আপুনি ইয়াতে লিখি দিব পাৰিব যাতে আপোনাক আইডেন্টিফিকেশন কৰিব পাৰে যদি আৰু আছে আপুনি এটো লিখি দিব ইয়াৰ পাছত এনেকৈ আপুনি যদি নাই তেনেহলে নো ভিজিবল আইডেন্টিফিকেশন মাৰ্ক বুলি লিখি দিব ইয়াতে আৰু ইয়াতে দেখা পাইছে কমিউনিটি আপোনাৰ যোনটো হয় আপুনি ইয়াৰ পৰা আপোনাৰ ক্যাটাগৰীটো সিলেক্ট কৰিব লাগিব ক্যাটাগৰী সিলেক্ট কৰাৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ ষ্টেট সিলেক্ট কৰিব লাগিব ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব তাৰ পিছত ইয়াতে আপোনাৰ এড্ৰেছ সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকে কি কৰিব জাষ্ট ইয়াতে সেভ অপশ্যনত ক্লিক কৰি সেভ কৰি ল'ব সেভ কৰি দিয়াৰ পাছত আপুনি জাষ্ট ইয়াতে দেখা পাইছে নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ অপশ্যনটো এনেকৈ খোল খাব ইয়াতে দেখা পাইছে RUN এক্স সাৰ্ভিসম্যান ইয়াতে আপুনি যদি হয় ইয়েস কৰি দিব অন্যথা নো কৰি দিব যদি আপুনি পাৰ্সোনালি ডিসেবিলিটি তেনে ক্ষেত্ৰত আপুনি ইয়েস ক'ব অন্যথা নো কৰি দিব তাৰ পিছত ইয়াতে দেখা পাইছে আৰ ইউ এলিজিবল টু এভেল ফি কনসেশন আন্ডাৰ EBC যদি আপুনি হয় ইয়েস কৰিব অন্যথা নো কৰি দিব সো এখিনি চাই কিনে আপুনি ইয়েস নো কৰি দিব ইয়াতে দেখা পাইছে বেংক ডিটেইল ফৰ ৰিফান্ড অফ ফি অনলি একাউন্ট নাম্বাৰ সো ইয়াতে আপোনাৰ যাৰ একাউন্ট যাৰ নামত এপ্লাই কৰি আছে তেওঁৰ নামটো ইয়াতে এন্টাৰ কৰিব ইয়াতে আপোনাৰ একাউন্ট নম্বৰটো ইয়াতে কনফাৰ্ম একাউন্ট নম্বৰটো ইয়াতে আপোনাৰ IFSC কোডটো এন্টাৰ কৰিব তাৰ পিছত ষ্টেট বেংক যদি হয় ষ্টেট বেংক যিকোনো বেংক হলে বেংকটো সিলেক্ট কৰিব ইয়াতে আপোনাৰ অটোমেটিক্যালি কিন্তু আপোনাৰ হেৰি আহি যাব ব্ৰাঞ্চ এড্ৰেছটো আহি যাব জাষ্ট আপুনি কনফাৰ্ম কৰিব কনফাৰ্মত ক্লিক কৰি দিয়াৰ পাছত আপুনি সেভ কৰিব সেভ কৰাৰ পাছত আপুনি জাষ্ট ইয়াতে দেখা পাইছে নেক্সট অপশ্যনত ক্লিক কৰিব যেতিয়া আপুনি নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে ইয়াতে কিন্তু আপোনাৰ কোৱালিফিকেশন সিলেকশন কৰিব দিব জাষ্ট ইয়াতে দেখা পাইছে কোৱালিফিকেশন মই অলৰেডি সিলেক্ট কৰিছো জাষ্ট এনেকৈ আপুনি কিন্তু সিলেক্ট কৰি দিব সিলেক্ট কৰি দিয়াৰ পাছত যদি আপুনি বেলেগ আৰু কিবা দিব বিচাৰিছে সো আপুনি দি দিব এইটো প্ৰথম যেটো হায়াৰ মেট্ৰিকটো দি দিব
জাষ্ট ইয়াৰ পৰা আৰু এণ্টাৰ কৰিব ইয়াতে আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰী যদি ফিজিক্স এণ্ড মেথছৰ সৈতে আছিলে তেনে ক্ষেত্ৰত আপুনি য়েছ কৰি আপুনি সম্পূৰ্ণ দিব পাৰিব দিয়াৰ পাছত আপুনি জাষ্ট সেভ অপশ্যনত ক্লিক কৰি নেক্সট অপশ্যনত ক্লিক কৰি দিব সো ইয়াতে আপোনাৰ কিন্তু ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব ফটো আৰু সিগনেচাৰ আপুনি কেনেকৈ আপলোড কৰিব ফটো আপলোড কৰাৰ কাৰণে যদি আপুনি মোবাইলেৰে কৰি আছে তেনে ক্ষেত্ৰত আপোনাৰ সুবিধা হ'ব ইয়াতে দেখা হৈছে ক্যাপচাৰ লাইভ ফটো ক্যাপচাৰ লাইভ ইমেজ জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰিলে এলাউ বিচাৰিব এলাউ কৰি দিলে আপোনাৰ কিন্তু কেমেৰাটো ওপেন হৈ যাব তাৰপিছত আপুনি এটা ভাল ঠাইত বেকগ্ৰাউণ্ড ভাল থকাকৈ মানে পিছফালে যাতে একদম স্পষ্ট বগা থাকে হোৱাইট তাৰপিছত আপুনি হোৱাইট কাপোৰ পিন্ধি হোৱাইট কাপোৰৰ বেকগ্ৰাউণ্ড যদি হোৱাইট হয় তেনে ক্ষেত্ৰত কিন্তু আপুনি হোৱাইট শাৰ্ট নিপিন্ধিব তাৰপিছত আপুনি লাইভ ফটোটো ক্যাপচাৰ কৰিব ক্যাপচাৰ কৰাৰ পাছত আপুনি আপলোড কৰিব আৰু ইয়াতে দেখা পাইছে সিগনেচাৰটো আপলোড কৰিব লাগিব মিনিমাম 30 KB আৰু মেক্সিমাম 49 KB অৰ্থাৎ 30 পৰা 50 ভিতৰত হ'ব লাগিব আপোনাৰ সিগনেচাৰটো আপলোড কৰিব আপলোড কৰাৰ পাছত ইয়াতে দেখা পাইছে সেভ অপশ্যনত ক্লিক কৰি নেক্সট অপশ্যনত ক্লিক কৰিব যেতিয়া আপুনি নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ এনেকৈ আহিব আপুনি কিন্তু ফি পেমেন্ট কৰিব লাগিব যেতিয়া আপুনি ফিজ পেমেন্ট কৰিব লাগিব ইয়াতে মোৰ কিবা অসুবিধা হৈছে সেইকাৰণে ইউ আৰ নট এলিজিবল ফৰ দ্য পোষ্ট আণ্ডাৰ সেকশন RRB সো সেই এনেকুৱা আহিছে মই ইয়াতে ঠিক কৰি ল'ম তো যদি আপুনি নিজে অনলাইন কৰিব নোৱাৰে তেনে ক্ষেত্ৰত আপুনি কিন্তু আমাৰ হতুৱাই অনলাইন কৰিব পাৰিব সো আমাৰ হতুৱাই যদি আপুনি অনলাইন কৰাব বিচাৰে তেনে ক্ষেত্ৰত ভিডিও ডেসক্ৰিপশ্যনত দিয়া হোৱাটছআপ নম্বৰত আপুনি হাই বা হেল্ল বুলি লিখি দিয়ে মেছেজ কৰক আপোনাক আমি 5 মিনিটৰ ভিতৰত ৰেছপন্স কৰিম আৰু আপোনাৰ যি প্ৰপাৰ অনলাইন এই প্ৰপাৰ অনলাইনটো কৰাই দিম ইয়াৰ কাৰণে আপুনি মিনিমাম এটা ফি দিব লাগিব সো আজিৰ ভিডিওটো ইমানলৈকে আছিল ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব ভিডিওটো যদি হেল্পফুল বুলি ভাবে তেনেহলে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থ্যাংক ইউ জয় অসম